Hello everyone. Hi. Good evening. Hello. সদায় ক'ব লাগে মই এহাতৰ ধৈৰ্য নাই বুলি ও Good evening. Good evening. Good evening. Nanu. Good evening. Krishti. Hi. Anisha. ভালে মোৰ খবৰ ভাল Hello. Lakshmi. Hi. Hi. Meenakshi. Probit. Hi. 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 Hello. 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 Okay. Hi. Hello everyone. নাম মই একো পঢ়িবলৈ পৰা নাই ইমান স্পিডত গৈ আছে সবে ঠিকে আছা এক্সাম পাইছে বেছি দিন নাই হয়নে পঢ়া শুনা চলিছে নে নচলিছে ওকে সবচে আগত একদম যোনে যোনে চ্যানেল সাবস্ক্রাইব কৰা নাই যোনে যোনে নতুন কোনোবা ষ্টুডেন্ট আহিছা সাবস্ক্রাইব কৰি থোৱা যাতে তোমালোকে গুটেই ক্লাसेस বিলাকৰ গুটেই ভিডিওস এন্ড শৰ্টস জি আহে ইউটিউবত সবৰ কাৰণে নটিফিকেশন যাতে জলদিকে প্ৰথমতে তোমালোকৰ ওচৰত আহি যায় তাৰ কাৰণে আগতীয়াকে মই কৈছো সাবস্ক্রাইব কৰি থবা চ্যানেলটো আৰু যোনে যোনে নতুন আছা তোমালোকে তো নাজানিবা তো তাৰ কাৰণে তোমালোকে আমাৰ এতিয়া অলৰেডি ৰিভিজন কোৰ্স কিবা ক্র্যাশ কোর্স স্টার্ট হৈ গৈছে ক্র্যাশ কোর্সৰ কথা কৈ থকা তোমালোকে গম পাইছা তাৰ কাৰণে এডমিশন যদি লবলৈ মন আছে তেতিয়া হলে এই ইয়াতে স্ক্ৰিনত দেখাই থকা নাম্বাৰ কিটাত কল কৰা আৰু তেতিয়া একদম ধুনিয়াকে ডিটেইলছত সব কথা কৈ দিব ঠিক আছে ইয়াত যেহেতু বহুতে কোৱেশ্চন কৰি থাকে মোক যে মেম আমুকটো সাবজেক্টৰ লাগিছিলে তামুকটো চ্যাপ্টাৰ লাগিছিলে বাবা একদম লেট মি টেল ইউ অনেষ্টলি যে ইউটিউবত একদম ডিটেইলছত ইউটিউবত একদম ডিটেইলছ আৰু প্ৰত্যেকটো চ্যাপ্টাৰ বা টপিক লৈ যোৱাটো আমাৰ কাৰণে পসিবল নহয় ঠিক আছে কাৰণ সপ্তাহটোত 6 দিন ওকে 6 দিন নালাগে আমাৰ গোটেই সপ্তাহটোৱে ক্লাস কৰি থকা হয় তো সেই গোটেই সপ্তাহটোত এনেকুৱা হয় যে যিমান কেটা সাবজেক্ট আছে গোটেই কিজনে অল্টাৰনেট কৰি মানে চেঞ্জ কৰি এদিন এজনে তেনেকে লবলগীয়া হয় ইউটিউব লাইভ যিহেতু আমাৰ এদিনত এটা হৈ থাকে তাৰ কাৰণে সপ্তাহটোত খুব বেছিকে আমি পালেও দুটা ক্লাস পাও নহলে বা এটাই ক্লাস থাকে আমাৰ ইউটিউবৰ হেতু কাৰণে আমি গোটেইখিনি বস্তু ইউটিউবত কমপ্লিট কৰাটো পসিবল নহয়গে বহুতে হুদি থাকা ন যে মেম আমুকটো লাগিছিলে তামুকটো পোৱা নাই আমুকটো বুজা নাই এটা হেখিনিৰ কাৰণে কি কৰিব লাগিব মই এটা যেটো কথা কৈ গলি যে তোমালকে এপত যাব লাগিব কাৰণ আমাৰ এপত অলৰেডি কোৰ্স গুটে মোৰ যিমানখিনি সেকশন আছিল গুটেখিনি মই কমপ্লিট কৰি থৈছো তাৰ কাৰণে তোমালোক কিবা যদি বুজিব লগিয়া থাকে তাৰ হে এপত যাব লাগিব এপটো কত পাবা প্লে ষ্টৰ হেখিনি কাম তোমালকে কেনেকে গম পাবা কি কৰিব লাগে না লাগে এই নাম্বাৰ কিটা যিকিটা স্ক্ৰিনত দেখা পাই আছে স্ক্ৰল হৈ আছে নাম্বাৰ কিটাত কল কৰিলে গম পাই যাবা মই একদম তোমালোকৰ আহি থকা কোৱেশ্চন কমেন্ট সেকশনত মই দেখি থাকো মানে একদম কমন কোৱেশ্চন হয় একিটা তো হে কমন কোৱেশ্চন কিটাৰ আনসাৰটো মই আগতীয়াকে দি থৈ দিছো হা ওকে তো হাই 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 হেল্ল ভাল মোৰ ভাল ঠিক আছে একো নাই লেট হল একো নাই তো এতিয়া আমি লাষ্ট ক্লাছত a question of trust or আধাটো চেপ্টাৰৰ আধাটো ডিসকাস অলৰেডি কৰিছিলো হয়নে মই একদম প্ৰথমতে কৈছো আজি ওকে তো এতিয়া কথাটো হল তাৰ পিছত যিখিনি বাকি আছিল চেপ্টাৰটোৰ হেখিনি আমি এতিয়া পঢ়িব গৈ আছো ডিসকাস কৰিব গৈ আছো সো যিমানটো পসিবল হৈছে মই কৰি মানে ডিসকাস কৰিব ট্রাই কৰিছো মানে হেতু ভি লাইন বাই লাইন বেলেগে কিন্তু লাইন বাই লাইন নকৰে হা ইংলিশ মানে মেইনলি ইংলিশ লাইন বাই লাইন কৰা কথাই নাথাকে আহিব জাস্ট কৰবাত স্কুলত হক টিউচনত আহিব জাস্ট লাইন বাই লাইন নপঢ়াই গুটেটো সামাৰাইজ কৰি থৈ গৈছো মইতো লাইন বাই লাইন পঢ়াইছো ভাই এটু ৱে হে এপত আছে ওকে ঠিক আছে তেতিয়া হলে তো আমি হেদিনাখন ডিসকাস কৰিলো একন লেকে how foolish people are when they own valuable things Horace thought a magazine article had described this house giving a plan of all the rooms and a picture of this room the writer had even mentioned that the painting hid a safe মানে আমাক এই গুটেই চ্যাপ্টাৰটোত কিহৰ কথা কৈ আছিল হৰেছ নামৰ এজন মানুহৰ কথা জুনে নেকি জুন গুড যাক মানুহে ভাল বুলি ভাবে গুড বুলি ভাবে but he is actually not honest ভাল হ'ব পাৰে but honest নহয়
তেওঁ মানুহৰ আগত প্ৰত্যেকজন মানুহৰ লগত ভালকে বিহেভ কৰে, ভালকে কথা বতৰা পাতে, বাট তেওঁৰ যিটো অনেষ্টি হয় সেই অনেষ্টিটোৰ ক্ষেত্ৰত কিন্তু ঝোল আছে হা, ঝোল আছে। অনেষ্টিটোৰ ক্ষেত্ৰত ঝোল কেনেকে আছে, এনে তেওঁ এজন লকস্মিথ আছিলে, লক বনোৱা এজন মানুহ আছিলে, তো তেওঁৰ কাম একদম প্ৰফেশ্যন সেইটো হয়, তো কৰিব লাগে, বাট তেওঁৰ এটা তাৰ চাইডত, সেই কামটোৰ চাইডত, সেই কামটোৰ বাহিৰে তেওঁৰ এটা হবি আছিলে, পেশ্যন আছিলে, সেইটো কি আছিলে, কিতাপ পঢ়া। মানে কিতাপখিনিও এনেকুৱা কিতাপ যিখিনি ইজিলি এভেইলেবল হোৱা কিতাপ নহয়, যিখিনি আমি সাধাৰণতে পঢ়ি থাকো সেইখিনি কিতাপ নহয়। তেওঁ ভাল পাইছিলে ৰেয়াৰ আৰু এক্সপেঞ্চিভ বুকছ। ৰেয়াৰ মানে এতিয়া যিবিলাক পাবলৈ টান, যিবিলাক সহজে পোৱা নাযায়, সেইখিনি হৈছে ৰেয়াৰ, আৰু এক্সপেঞ্চিভটো আমি জানোৱে যিবিলাক দামী দামী হয়, ৰাইট? তেতিয়া এজন লকস্মিথ, য়েছ অবভিয়াছলি আমাৰ হৰেশৰ যিটো ইনকাম আছিলে, তেওঁৰ যিটো বিজনেছ আছিলে লক বনোৱাৰ, তলা চাবি বনোৱাৰ, তো সেই বিজনেছটো ইমানটো ছাকচেছফুল আছিলে বুলি আমাক ইয়াতে দিয়া আছে যে তেওঁ নিজৰ লগতে বেলেগ দুজন ৱৰ্কাৰকো ৰাখিছিলে, তেওঁৰ লগত কাম কৰিবৰ কাৰণে বেলেগ দুজন আৰু ৱৰ্কাৰ ৰাখিছিলে, বাট হয়তো চাগে তেওঁৰ ইমানটো ইনকাম নাছিলে যে তেওঁ এক্সপেঞ্চিভ বুকছ একদম সেই ইনকামখিনিৰে ল'ব পাৰিছিল। সেইটো কাৰণে তেওঁ কি কৰিছিলে, তেওঁৰ অনেষ্টিৰ যিটো কথা আহে, সেই অনেষ্টিৰ কথাটো আমি এইখিনিতে দেখা পাওঁ যে তেওঁ কি ধৰণে সেই ৰেয়াৰ আৰু এক্সপেঞ্চিভ তেওঁৰ মন পচন্দৰ কিতাপকেইখন ল'বৰ কাৰণে তেওঁ বেলেগ বেলেগ মানুহৰ ঘৰত প্ৰত্যেক বছৰে, এটা বছৰত একঘৰ মানুহত গৈ সেফ চুৰ কৰিছিলে। সেফ কি হয় এতিয়া, সেফ হৈছে এই যিবিলাক যে লকাৰ্ছ থাকে, য'ত নেকি আমাৰ প্ৰপাৰ্টি একদম পুৰা প্ৰিচিয়াছ বস্তুবোৰ ৰাখা থাকে, জুৱেলাৰী হ'ব পাৰে, মানি হ'ব পাৰে, তেনেকে ধৰণৰ আৰু যিমান প্ৰিচিয়াছ বস্তু থাকে সেইবিলাক ৰাখা হয়, সেইটো হৈছে সেফ। তো হৰেছে সেইবিলাক চুৰ কৰিব যায়, আৰু সিহঁতৰ তাতে আছিলে শ্বুট অভাৰ গ্ৰেঞ্জ বুলি এটা ঘৰ। সি অলৰেডি সেই বছৰটোৰ কাৰণে, যিটো বছৰৰ কথা আমাক এই ষ্টৰিটোত কৈ থকা হৈছে, সেই বছৰটোত শ্বুট অভাৰ গ্ৰেঞ্জক সি টাৰ্গেট কৰি আছিলে চুৰ কৰিব বুলি, আৰু সেইমতে সি এখন মেগাজিনত সেই ঘৰটোৰ নক্সা, অকে, গোটেই মেপ এণ্ড অল, তাৰ ইনফৰমেশ্যন চববিলাক, কোনফালেদি কোনখন দৰ্জা আছে, কোনটো ৰুমত কি আছে কি নাই, সেই যে ড্ৰয়িং ৰুমত যে ছেফটো আছিলে, ছেফটো ক'ত একচুৱেলি আছে, এখন পেইণ্টিঙৰ যে পিছফালে আছিলে, প্ৰত্যেকটো ডিটেইলছ সেই মেগাজিনত দিয়া আছিলে, আৰু সেই মেগাজিনখনৰ পৰাই গোটেই ইনফৰমেশ্যন উলিয়াই হৰেছে সেই বছৰটোত শ্বুট অভাৰ গ্ৰেঞ্জত চুৰ কৰিব গৈছিলে। আৰু সেই চুৰ কৰিব যোৱাৰ টাইমত তেওঁ এটা কথা কয় যে মানুহ কিমান ফুলিছ হ'ব লাগিব, কিমান মানে মূৰ্খ হ'ব লাগিব, যে যেতিয়া মানুহৰ হাতত ভেলুৱেবল থিংছ আহি যায়, ভেলুৱেবল বস্তুবোৰ আহি যায়, প্ৰিচিয়াছ দামী একদম বহুত ধনী হৈ যায়, মানুহবোৰৰ হাতত এগালমান পইচা আহি যায়, লগে লগে মানুহে কিমান বেছি মূৰ্খামি কৰে। যে সেই মানে শ্বুট অভাৰ গ্ৰেঞ্জৰ কাহিনীটোকে চাওঁ, মানে মেগাজিনত সিহঁতৰ ঘৰৰ নক্সা কানুন চব দি দিলে, হয়নে? তো সেইটো এটা মূৰ্খামি হ'ল। এখন ঘৰৰ জানো মেপ বা ইনফৰমেশ্যন ডিটেইলছত দিয়াটো জানো একদম মানে এজন চাই চিতি কাম কৰা মানুহৰ কাম হয়? নহয়, হয় নাই? মানে সেইটোক আমি একচুৱেলি ফুলিছ কাম বুলি ক'বলৈ পাৰিম। তো সেই তেনেকে আমাৰ যিজন হৰেশ আছিলে, হৰেশে কথাটো তেনেকে ভাবে। তো সেইকণলৈকে আমি অলৰেডি ডিছকাছ কৰিলো। তাৰ পিছত এতিয়া আমাক কি দিছে সেইটো চাম আমি। তাৰপিছত কি দিছে, but Horace found that the flowers were hindering him in his work. He buried his face in his handkerchief. এতিয়া অকে, ফ্লাৱাৰ্ছৰ কথা ক'লে, যোনে যোনে আগৰ ক্লাছত অহা নাছিলা, সেইটো কাৰণে মই কৈছো যে আকৌ এবাৰ কৈ দিছো, ছাবস্ক্ৰাইব কৰি ল'বা, তেতিয়াহে গম পাবা ক্লাছেছখিনিৰ কথা। এতিয়া আগৰ ক্লাছটোতো তোমালোকে ছাবস্ক্ৰাইব নকৰাৰ কাৰণে চাগে হয়তো মিছ হৈ গৈছে, একো নাই, আগৰ ক্লাছটো এইটো ক্লাছ কৰাৰ পিছত হ'লেও চাই ল'বা, ঠিক আছে? তেতিয়া সেই ফুলৰ কথা ইয়াত মেনশ্যন কৰিছে। এতিয়া ফুল ক'ৰ পৰা আহিলে, বহুতৰ চাগে নপঢ়াখিনিৰ চাগে মাইণ্ডত কুৱেশ্যন আহিছে যে ফুল ক'ৰ পৰা আহিলে, চুৰ কৰিব গৈছে, ফুল ক'ৰ পৰা আহিছে। তো কথাটো হ'ল সেই ছেফটো য'ত আছিলে তাৰ ওচৰত টেবুলখনত এটা ফুল, মানে ফুলৰ ভাস, হয়তো ফুল অলপ থৈ দিয়া আছিলে। সেই ফুলটোৰ কাৰণে আমাৰ যিহেতু হৰেশৰ হে ফিভাৰ আছিলে, পলেন্স আৰু ডাষ্টৰ পৰা এলাৰ্জি আছিলে, তাৰ কাৰণে সেই ফুলখিনি তাক মানে প্ৰব্লেম দি আছিলে, মানে এফেক্ট কৰিছিলে, তাৰ সেই স্নিজিং আহিছিলে, সি অশান্তি পাইছিলে। এতিয়া সেইটো কাৰণে সি কি কৰিছে ইয়াতে, but Horace found that the flowers were hindering him in his work. সি যিটো কাম কৰিব গৈছিলে, কামটো কি? সি কি কাম কৰিব গৈছিলে? হৰেশে কি কাম কৰিব গৈছিলে? হৰেশে কি কাম কৰিব গৈছিলে?
চুৰ কৰিব ৰাইট ইয়েছ চুৰ কৰিব তো সেই চুৰ কৰিবলৈ যোৱা কামটোৰ সময়ত তাক কিন্তু ফুলখিনি হিন্ডাৰ কৰি আছিলে ডিস্টাৰ্ব কৰি আছিলে সেই যে হাতছু আহিছিলে কিবা হৈছিলে সেই ইয়েছ ইয়েছ সবে আনসাৰ দিছে চুৰ কৰিব গৈছিলে অফ কোৰ্স ইয়েছ চুৰ কৰিব গৈছিলে সেই চুৰ কৰিব যোৱা কামটোত তাক সেই ফুলখিনিয়ে ডিস্টাৰ্ব দিছিলে তে হেতু কাৰণে হি কি কৰিলে হি buried his face in his handkerchief হি যিখন ৰুমাল লৈ গৈছিলে সেই ৰুমালখনৰে তাৰ নিজৰ মুখ মানে ৰুমালখনৰ তলত তাৰ নিজৰ মুখখন ঢাকি ললে যাতে হে পলেন্স খিনি বা ডাস্ট খিনিয়ে তাক আকৌ এলাৰ্জিক কৰি নুতুলে তাৰ কাৰণে হি নিজৰ মুখখন ঢাকি ললে then he heard a voice say from the doorway what is it a cold or hay fever দেখে চুৰ কৰিব যাওতে যেতিয়া তাৰ হাঁচি আহিছে হি মুখখন ঢাকি লৈছে সেই সময়তে দৰজাৰ ওচৰৰ পৰা এটা ভয়েস আহিছে এটা মাত আহিলে এটা মাত শুনা পাইছে তো সেই মাতটোত হি এটা কথা শুনা পাইছে কোৱেশ্চন শুনা পাইছে যে এটো কি হয় এটা সিম্পলি তোমাৰ সৰ্দি লাগিছে নে হে ফিভাৰ হয় তেনেকে কোনোবাই কোৱেশ্চন কৰিছে এতিয়া ভাবা ঘৰটোত কিন্তু কোনো নাই মালিক গৈছে ক'ত ফুৰিব কাৰণে বাহিৰত workers that means a gardener হক housekeeper হক তেলো ক'ত গৈছে মুভি চাবলে ভাই এতিয়া ঘৰটোত কোনো নথকা অৱস্থাত দৰজাৰ পৰা মাত আহিছে তো আহিছে কাৰ হয়নে তো হে তেনেকে এটা কোৱেশ্চন কৰিছে যে একচুয়ালি এটো হয় কি হে যে মুখখন লুকুৱাই লৈছে হাঁচি আহিছে তাৰ দিগদাৰ হৈছে যে ফুলখিনিৰ পৰা লগে লগে হেতু দেখা পোৱাৰ লগে লগে কোনোবাই এটা কোৱেশ্চন কৰিছে যে একচুয়ালি এটো কি হৈ আছে তোমাৰ এটো কোল্ড হৈছে that means সৰ্দি লাগিছে নে একচুয়ালি হে ফিভাৰ হয় হেতু তো তাৰ ৰিপ্লাই এতিয়া পায় নে নাপায় হেতু চাম before he could think Horace said hay fever and found himself sneezing again আৰু হে মানে actually unconscious একদম ভালকে ক'ব গলে unconscious he unconscious in the sense হি নিজৰ কনসেন্ট্ৰেশনটো তাৰ ক'ত আছিল চুৰ কৰাত তো হি এটো কথাত unconscious আছিল যে ওচৰে পাজৰে কি হৈ আছে হি হেতু বস্তু কনসেন্ট্ৰেট কৰি থকাই নাছিলে হেখিনি ক্ষেত্ৰত আনকনশিয়াস আছিলে ওচৰে পাজৰে হৈ থকা তো পটককে মাত এটা আহিলে আমাৰো কেতিয়াবা হয় যেতিয়া আমি কিবা এটা কাম কৰি ইন্টাৰেস্টিং কাম এটা কৰি থাকো একদম পুৰা মানে বহুত ইম্পৰ্টেন্ট কাম সাপোজ ধৰি লোৱা সেই কামটো কৰি থাকোতে ওচৰত কোনোবা মানুহ আছে নে নাই আমি গম নাপাও কিন্তু সেই সময়ত যদি কোনোবাই কিবাটো কোৱেশ্চন কৰি দিয়ে ইনস্ট্যান্টলি আমাৰ আনসাৰ আহি যায় আমি গম নোপোৱাকে সাবকনশিয়াসলি একদম আনকনশিয়াসলি বুলি নকও সাবকনশিয়াসলি আমাৰ আনসাৰ ওলাই যায় তো এতিয়া আমাৰ হৰেছৰ তেনেকুৱা হৈছে হি সেফটোৰ কাৰণে সেফটোৰ কামত লাগি আছিল লগটো পৰা বস্তু উলিওৱাৰ কামত লাগি আছিল বাট সেই কোৱেশ্চনটো শুনাৰ লগে লগে হি সাবকনশিয়াসলি আনসাৰ দি দিলে কি বুলি হে ফিভাৰ বুলি ওকে আৰু তাৰ পিছত কি হৈছে তেতিয়া লগে লগে হে ফিভাৰ বুলি কোৱাৰ লগে লগে হি নিজকে আকৌ ৰিয়েলাইজ কৰে যে তাৰ আকৌ এটা হাঁচি আহি গৈছে the voice went on you can cure it with a special treatment you know if you find out just what plant gives you the disease I think you would better see a doctor if you are serious about your work I heard you from the top of the house just now এটো কি কৈছে হে ভয়েসটোৱে হে ভয়েসটো যেটো ভয়েসে সুধিছিলে যে হেতু একচুয়ালি কোল্ড হয় নে হে ফিভাৰ হয় তেতি হে একেটা ভয়েসে এতিয়া তাক এটা সাজেশন দিছে নিজে মানে অকমান বহুত জনা শুনা টাইপত দেখাই এটা কথা কৈছে যে ওকে তোমাৰ যদি মানে এই প্ৰবলেমটো আছে তেতিয়া হলে তুমি এই প্ৰবলেমটো এটা ট্ৰিটমেন্টৰে এটা স্পেশাল ট্ৰিটমেন্টৰে কিউৰ কৰিব পাৰিবা ভাল কৰিব পাৰিবা হে ট্ৰিটমেন্টটো হৈছে যে তুমি এটো বস্তু ধৰা পেলাব লাগিব যে তোমাৰ একচুয়ালি কোনটো স্পেসিফিক কোনটো প্ল্যান্টৰ পৰা তোমাৰ এই মানে এলাৰ্জিটো হয় এই প্ৰবলেমটো হয় হেতু তুমি ধৰা পেলাব লাগিব আৰু তাৰ লগত কৈছে I think you would better see a doctor if you are serious about your work আৰু লগতে কৈছে কিন্তু মই ভাবো তুমি ডক্টৰক দেখাই লোৱাটো বেছি ভাল হ'ব যদি তুমি তোমাৰ কামৰ কাৰণে বহুত সিৰিয়াস হয় তেতিয়া হলে তুমি ডক্টৰক দেখাই লোৱাটোৱে বেছি ভাল হ'ব I heard you from the top of the house just now কাৰণ আৰু মই লগতে মানে তোমাক এতিয়া তোমাৰ মাতটো মানে মই হে ওপৰত আছিল ওপৰ ফ্লোৰত আছিল তাৰ পৰা মই তোমাৰ মাতটো শুনা পাইছো এনেকে হে ভয়েসটোৱে কথাখিনি কয় মানে সাজেষ্ট কৰে আৰু লগতে এটা কথা বুজাই যে ওকে মই তোমাৰ মাত শুনি আছিলো তুমি যে মোৰ ঘৰত আহিছা মই তোমাৰ মাতটো শুনি আছিলো হে তেনেকে হে ভয়েসটোৱে কয় এটা একচুয়ালি এই ভয়েসটোনো কাৰ হেতু আমি লাহে লাহে গম পাই গৈ থাকিম হয়নে কোনোবাই ক'ব পাৰিবানে কোৱাচোন কোনোবাই কোৱা কাৰ ভয়েস হয় বাৰু হেতু ভয়েসটোৰ কথা যে কৈ আছে ইয়াতে ভয়েস এটাৰ কথা কৈছে কাৰ হয় ক'ব পাৰিবা কোনোবাই কোৱা টেল মি কুইক ক'ব পাৰিবানে নাই কাৰ ভয়েস হয় হেল্ল হাই ওকে অঞ্জলিয়ে দিছে সুৰুনি জনি
Surnir voice. Anjani Sur. Okay. Devashriya dise Anjani Sur. Anisha dise Sur or Surnir voice. Red dressed. Okay. Lakshmi Priya dise red dressed lady. Okay. Okay. ঠিক আছে. A woman. Uh, a young pretty lady. Anjani Sur. Chor ki maha chor. Wah. क्या रिप्लाई है सुरर महासुर ने हाँ ठीके আছে okay burglar number 2 okay woman thief a young pretty lady shoot over grange shoot over grange চুৰ কৰিবহে গৈছে voice to shoot over grange নহয় বেলেগ কাৰবাৰ আছিল okay ঠিকে আছে আনসাৰ খিনি ঠিকে আছে সুৰনি সুৰনি number 2 কোনবা দিছে সুৰনি জনি কোনবা দিছে a young pretty lady কোনবা দিছে red dressed lady বহুতৰ আনসাৰ আহিছে ওকে বুজিছো তোমালোকে পঢ়িছা হয় না ইয়েস হে ভয়েস টু একচুয়ালি ঘৰৰ মালিকৰ নাছিলে ইয়াতে টুইষ্ট আছে থাকে ন টুইষ্ট পে টুইষ্ট তো এতিয়া হে বস্তুটো টুইষ্ট আছিলে যে আমাৰ লকস্মিথ হৰেশ এজন চুৰু আছিলে হেতু এটা টুইষ্ট আছিলে তাৰ লগত আৰু এটা টুইষ্ট এড হৈ গল যে হৰেশে চুৰ কৰিব যাওঁতে চুৰৰ পৰাই ধৰা পৰিলে ঠিক আছে তো এই ভয়েসটো বেলেগ এগৰাকী সুৰৰ আছিলে জুনে কানিংলি আমাৰ হৰেশক ঠগি দিছিলে ওকে তে গুটে কাহিনীটো আমি বুজিম মানে পঢ়িম ভালকে পঢ়িম জুনে নাজানিছিলে জানিবা it was a quiet kindly voice but one with firmness in it a woman was standing in the doorway and Sherry was rubbing against her she was young quite pretty and was dressed in red she walked to the fireplace and straightened the ornaments there এটা হে ভয়েসটো যেটো ভয়েসৰ কথা ইয়াৰ আগত মেনশন কৰি আছিল এতিয়া হে ভয়েসটোৰ মানে যেটো টোন হয় বা কেনেকুৱা হয় সেই বস্তুটোৰ মানে এটা এক্সপ্লেনেশন দিছে কেনেকুৱা হয় কোৱাইট হয় ওকে মানে একদম থাকে ন বহুত ৰুড নহয় সফট হয় মানে কোৱাইটৰে সফট কাইন্ডলি কাইন্ড ভয়েস মানে একদম বহুত মৰমত যে কয় তেনেকুৱা এটা ভয়েস হয় বুলি কৈছে কিন্তু সফট আৰু কাইন্ড ভয়েস হয় কিন্তু তাৰ মাজতো কিন্তু ফাৰ্মনেস আছে মানে নাৰ্ভাসনেস নাই বা ভয় খোৱা কোনো এনেকুৱা ধৰণৰ সিন দেখা পোৱা নাই মানে সেই মাতটোত এনেকুৱা হয় ন আমি যেতিয়া কিবা এটা বস্তু ঘপককে দেখা পাইছো শকড হলো আমি মাতটো যদি দিও আমাৰ মাতত অকমান হলেও ভয় দেখা পোৱা শুনা পোৱা যায় ভয় আছে যেন আমাৰ ধৰা পৰে হয় নে নহয় কিন্তু সেই মানুহগৰাকীৰ মাতটোত যদিও সফট আৰু কাইন্ড আছিলে সেই মাতটোত কিন্তু ভয় বা তেনেকুৱা ধৰণৰ কোনো মানে আশংকাৰ কিবাৰ তেনেকুৱা একো ধৰা পৰা নাছিলে একদম পুৰা ফাৰ্ম আছিলে পুৰা কনফিডেন্ট আছিলে মানে ভয়েসটো ওকে a woman was standing in the doorway সেই দৰজাৰ মুখত এগৰাকী লেডি এগৰাকী woman ৰৈ থকা দেখিছিলে যাৰ ভৰিত যাৰ গাত Sherry কোন আছিলে Sherry কোন আছিলে dog yes anisha dog very good dog আছিলে হয় না yes Jugendre দিছে dog a dog Prashanta দিছে yes very good dog Sherry to asile he ঘৰটো shoot over granger কুকুৰটোৰ নামটো Sherry asile এতিয়া he মানুহগৰাকী যে he lady গৰাকী যে দৰজাৰ ওচৰত ৰৈ আছিল তেতিয়া Sherry এ মানুহগৰাকীৰ গাত নিজৰ গাতটো ঘহাই আছিল ঠিক আছে এই যে আমাৰ কুকুৰবিলাকে আমাৰ ঘৰত থকা কুকুৰবিলাকেও তেনেকুৱা কৰে হয় না আমি ঘৰলে যোৱাৰ লগে আহিব একদম গাত লেটি পেটি কৰি অৱস্থা নাইকিয়া কৰে হে তেনেকুৱা কৰি আছিল she was young quite pretty and was dressed in red হে মানুহগৰাকী প্ৰিটি আছিলে ঠিক আছে ধুনিয়া আছিলে মানে সব আৰু একদম কিউট গুড লুকিং বিউটিফুল এভৰিথিং একেলগতে আছিলে তো ইয়াতে হেতু কাৰণে কোৱাইট প্ৰিটি বুলি কৈছে ইয়াং আছিলে বয়সটো বেছি নাছিলে আৰু লগতে তেওঁ red color এটা dress পিনি আছিলে she walked to the fireplace and straightened the ornaments there আৰু তেওঁ হে doorway পৰা লাহেকে গৈ যেটো fireplace আছিলে হে ব্ৰিটিছ বা তেনেকুৱা ধৰণৰ ঘৰবিলাকত কি থাকে চিমনি থাকে হয় না ফায়াৰপ্লেস থাকে ঘৰৰ ভিতৰতে ফায়াৰপ্লেস থাকে তাৰ পৰা যে চিমনি থাকে হে ফায়াৰপ্লেসটোৰ কথা কৈছে ইয়াতে তো হে ফায়াৰপ্লেসটোৰ ওচৰত গৈছে আৰু গৈ তাত থকা অৰ্নামেন্টস এতিয়া অৰ্নামেন্টস মানে ডিঙিত পিন্ধা খিনি কথা কোৱা নাই ইয়াতে হা এই নেকলেস চেইন ইয়াৰিংস হেখিনি কথা কোৱা নাই ইয়াতে অৰ্নামেন্টস কোনখিনি কথা কৈছে হে ডেকোৰেটিভ আইটেমস খিনি কথা কৈছে যিবিলাক নিদি এটা ধৰিলো ফ্লাৱাৰ ভাস হ'ব পাৰে এষ্ট্ৰে থাকিব পাৰে তেনেকুৱা ধৰণৰ যিখিনি বস্তু তাৰ ওপৰত থৈ দিয়া আছিল হে বস্তুখিনি সিজিল কৰি আছে স্ট্ৰেট কৰি আছে মানে খেসেং মেসেং হৈ আছিল আছে খেলিমেলি হৈ আছিল আছে হেখিনি একদম পুৰা সিজিল কে থৈ আছিল তো এতিয়া এই একচনটো
হে যে ফায়াৰপ্লেচ হে দুটা একশন ইয়াতে দুটা একশন তোমালোকে দেখিছা দুটা একশন দেখিছা এই দুটা একশন কি কি হয় ক'ব পাৰিবা নেকি এটা হৈছে চোৱা Sherry was rubbing against her আৰু লগতে she went to the fireplace and straightened the ornaments there হয় না নহয় এই দুটা বস্তু এই দুটা পিকচাৰ দেখাইছে এই দুটা পিকচাৰেদি কি বুজি পোৱা গৈছে একশন দুটাৰেদি কি বুজি পোৱা গৈছে Sherry জেনাৰেলি এটা কুকুৰে কাৰ লগত বেছিকে মিলি যায় নিজৰ ওনাৰ হয় না নহয় হা হয় না নহয় এটা কুকুৰে ঘৰত এটা ৰখা কুকুৰে কাৰ লগত বেছিকে মিলি যায় ওনাৰ লগত একদম ইজিলি বেলেগৰ লগত কোনোবা ইয়েস ওনাৰ লগত বেলেগ আহা মানুহৰ লগতো ফ্ৰী হ'ব পাৰে বাট ষ্টিল কাৰ লগত বহুত বেছি ফ্ৰী হ'ব একদম পুৰা হোমলি একদম ফ্ৰেন্ডলি কাৰ লগত বিহেভ কৰিব ওনাৰ লগত এটা পইণ্ট আমি পালো যে হে লেডি গৰাকী মানে যোনে যোনে পঢ়া আমি যদি নপঢ়িলোহেঁতেন এই চেপ্টাৰটো যদি নপঢ়িলোহেঁতেন তেতিয়া আমাৰ কনফিউজন আহিলেহেঁতেন যে অ'কে এই লেডি গৰাকী কোন হ'ব পাৰে ওনাৰ হ'ব পাৰে কাৰণ শ্বেৰী ঘৰৰ কুকুৰটো সেই লেডি গৰাকীৰ লগত লাগি আছে ৰাইট তো সেইগৰাকীক আমি ওনাৰ বুলি ভাবিলোহেঁতেন ওনাৰ বুলি ভবা এটা পইণ্ট হৈছে সেইটো ছেকেণ্ড পইণ্ট হৈছে যে তেওঁ সেই ফায়াৰ প্লেচটো এনেকুৱা দেখাইছিলে তেওঁ যেন তেওঁ সেই ঘৰটোৰ এটা এটা কৰ্ণাৰ লগত এটা এটা কোন তেওঁ জানিছিলে এটা এটা বস্তুৰ লগত তেওঁ কি আছিলে পুৰা এটাচড আছিলে তেনেকুৱা নিচিনাকে তেওঁ ইয়াতে শ্ব' কৰিছে সেই ফায়াৰ প্লেচটোত গৈ এগৰাকী বাহিৰা মানুহে কেতিয়াও বস্তুখিনি চিজিল নকৰেগে হয় নে নহয় তোমালোকে মোক কোৱা তোমালোকে যদি কাৰোবাৰ আলহী ফুৰিব গৈছে জানিবা মানুহ যাৰ OCD থাকিব সিটোতো কৰিব যাৰ OCD থাকিব সিটোতো কৰিব বাট যাৰ নাথাকে নতুনকে ফুৰিব যোৱা মানুহে ঘৰ বা আলহী ফুৰিব যোৱা মানুহে ঘৰত তুমি যদি টেবুল এখনৰ ওপৰত কিবা কিবি বস্তু ইনেই মানে অ'ত এনেকে থৈ দিয়া দেখা তুমি জানো সেই বস্তুখিনি নিজৰ ঘৰত যেনেকে চিজিল কৰা তেনেকে জানো চিজিল কৰিবাগে নকৰা অবভিয়াছলি কোনেও নকৰে একদম পুৰা অনেষ্ট আনসাৰ যদি হয় নকৰে কোনেও নকৰে মানে সেই কোনোবা এজন দুজন 100 জনৰ ভিতৰত 4-5 জন মানুহ বাদ দি বাকিখিনিয়ে কোনেও নকৰে নকৰো ইয়েস আহি গ'ল আনসাৰ নকৰো ইয়েস অবভিয়াছলি তো এতিয়া সেই তেনেকুৱা ক্ষেত্ৰত এই যিগৰাকী লেডি আছিলে প্ৰিটি লেডি আছিলে সেই প্ৰিটি লেডি গৰাকীয়ে কি কৰিছে সেই ফায়াৰ প্লেচটোৰ ওপৰত থকা বস্তুখিনি ঠিক কৰিছেগে তো সেই একশনটোৰেও বুজি আমাৰ এনেকুৱা লাগি যাব প্ৰথম পঢ়া হলে পঢ়োতনে যে সেই লেডি গৰাকী সেই ঘৰটোৰ ওনাৰ আছিলে হয় নে নহয় মোক সেইটো কোৱা হয় নে নহয় হয় ইয়েস ইয়েস হয় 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 নে নহয় ইয়েস হয় তো সবে আনসাৰ দিছে হয় ওকে তো এই গীতা বস্তু হৈছে আমাৰ হে লেডি গৰাকী ইন্ট্ৰোডিউস কৰিছে লেডি গৰাকী এপিয়াৰেন্সটো তেওঁ যে আহি হেকনত এপিয়াৰ হৈছে হে বস্তুটোক ইন্ট্ৰোডিউস কৰিলে অলৰেডি down Sherry she said anyone would think I had been away for a month she smiled at Horace and went on however I came back just in time though I didn't expect to meet a burglar এতিয়া এই ডায়লগটো হৈছে এই লেডি গৰাকী সেই প্ৰিটি লেডি গৰাকী যিগৰাকী ৰেড কালাৰ ড্ৰেছ পিন্ধি আছিলে সেই লেডি গৰাকী এতিয়া লেডি গৰাকীয়ে সেই দুটাটো একশন দেখালে ওকে ফাইন এতিয়া তেওঁ নিজৰ ডায়লগেৰেও এইটো প্ৰুভ কৰিব গৈছে আমাৰ হৰেছক এইটো দেখুৱাব ট্ৰাই কৰিছে যে তেওঁ সেই ঘৰটোৰ ওনাৰ হয় বুলি প্ৰুভ কৰিব গৈছে কেনেকে তেওঁ সেই শ্বেৰীক কৈছে যে ওকে শ্বেৰী হ'ব তলত বহা তলত বহি দিয়া ইমানকে লাগি নাথাকিবা আমি কওঁ নাই হ'ব এনেকে বুলি কওঁ নে কুকুৰকেইটাক যাচোন আঁতৰি দেচোন কিনো লাগি আছ কওঁ নে নকওঁ তো সেই মানুহগৰাকীও তেনেকে কৈছে যে ওকে ডাউন শ্বেৰী তলত বহা তুমি এনেকুৱা মানে মানুহে দেখিলে ভাবিব যে মই যেন 1 মাহৰ পৰা ঘৰত নাই তুমি যেনেকুৱা কৰি আছা মানুহে দেখাৰ লগে লগে সেই 1 মাহৰ পৰা নাই বুলিয়ে মই ভাবিব সেই তেনেকে শ্বেৰীক একদম কথাখিনি কৈ আছে আৰু লগতে হৰেছৰ ফালে চাই এটা স্মাইল দিছে ওকে এটা হাঁহি মাৰিছে আৰু লগতে তেওঁ কৈছে যে ওকে হাউএভাৰ লাকিলি মানে এটা কথা ভাল হ'ল যে মই টাইমত ঘূৰি আহিলো আৰু মই মানে এক্সপেক্ট কৰা নাছিলো যে এজন চুৰ বাৰ্গলাৰ এজনক মই আহি পেলাই লগ পাম সেই তেনেকে সেই লেডি গৰাকীয়ে কথাখিনি কয় ৰিডাৰ্ছ আৰু হৰেছ ৰিডাৰ্ছ দুইটা পাৰ্টিকে এইটো প্ৰুভ কৰিব কাৰণে এইটো দেখাব কাৰণে যে সেই লেডি গৰাকী সেই ঘৰটোৰ শুটওভাৰ গ্ৰেঞ্জ ঘৰটোৰ ওনাৰ হয় okay Horace had some hope because she seemed to be amused at meeting him. He might avoid trouble if he treated her the right way. He replied, I didn't expect to meet one of the family.
এতিয়া হৰেশৰ মনলৈ মানে এটা হোপ আহিছে হৰেশ had some hope because কিয় তাৰ মনত অলপ হলেও হোপ আছে কিয় কাৰণ because she seemed to be amused at meeting him কাৰণ সেই লেডি গৰাকীক দেখাত এনেকুৱা লাগিছে যেন তেওঁ মানে ভয় খোৱা নাই বাট মানে থাকে ন অকমান এমিউজড হৈ যায় শক টাইপ এনেকুৱা ধৰণৰ হয় ন অলপ আচৰিত নিচিনা যে ও আহিল এনেকুৱা হৈছে সেই বস্তুটো মানে সেই লেডি গৰাকীৰ কিন্তু সেইটো বস্তু দেখা পাইছে আৰু সেইটো কাৰণে হৰেশৰ মনত তেতিয়া অলপ হলেও হোপ আছেগে he might avoid trouble if he treated her the right way. He ভাবিছে যে যদি এই লেডি গৰাকীক মই right way treat কৰো ভালকে যদি মই লেডি গৰাকীক treat কৰো হয়তো সাগে মই লেডি গৰাকীৰ পৰা যিখিনি ট্ৰাবল পাবলৈ গৈ আছো বা মই ধৰা পৰাৰ কাৰণে যিখিনি ট্ৰাবল হ'বলৈ গৈ আছে মোৰ লগত সেইখিনিৰ পৰা সাগে হয়তো মই বাচিব পাৰিম তো হেতু কাৰণে লেডি গৰাকীক কি কৈছে ৰিপ্লাই দিছে যে I didn't expect to meet one of the family আৰু ময়ো কিন্তু ঘৰটোৰ এজন হলেও ফ্যামিলি মেম্বাৰ লগ পাম বুলি মই এক্সপেক্ট কৰা নাছিলো হিও লগতে তেনেকে হে একেটা টোনতে মানে একদম ধুনিয়াকে ৰিপ্লাইটো দিছে she nodded I see what an inconvenience it is for you to meet me what are you going to do তাই লগতে নোট কৰিছে আৰু লগতে কৈছে যে ওকে মই ধৰিব পাৰিছো যে মানে তুমি মোক লগ পোৱাৰ কাৰণে কেনেকুৱা ধৰণৰ মানে প্ৰবলেম তোমাৰ কাৰণে হৈছে ইনকনভেনিয়েন্স হৈ গৈছে কিন্তু তুমি এটা কি কৰিবা তেনেকে বুলি কোৱেশ্চন মানে মানুহ গৰাকীয়ে নিজৰ মেৰ পাকত এতিয়া আমাৰ হৰেশক হুমুৱাবলৈ চাই আছে ঠিক আছে এটা অকাই পকাই মানে ধৰিবলৈ ট্ৰাই কৰিছে Horace said, my first thought was to run. আৰু হৰেশে একদম honest answer যেনেকে তোমালোকে যে honest answer দিয়া মোক তেনেকে হৰেশে এটা honest answer দিছে যে okay মোৰ প্ৰথম মানে যিটো ভাব আহিছিলে হেতু আছিল পলাই যোৱা দৌৰি গুছি যোৱা মানে বাচিব লাগিব ন এতিয়া আহি গৈছে কোন ওনাৰ আহি যোৱাৰ লগে লগে মুকটো তাকটো এতিয়া পুলিচত দি দিব তো হেতু কাৰণে ফাৰ্স্ট বাৰ্গলাৰ এটাৰ কি থট আহিব ফাৰ্স্ট থটটো কি হ'ব পাৰে জেগাটোৰ পৰা পলুৱাটো হ'ব পাৰে তো একে ধৰণে হৰেশৰ মনতো হেতু ধাৰণাই আহিছে of course you could do that but I would telephone the police and tell them all about you they would get you at once yes of course মানুহ গৰাকী মানে এনেকুৱাকে দেখাইছে যেন তেওঁ ভয় লাগা নাই তেওঁ কমপ্লিটলি একদম পুৰা ৰেডি আছে যি সার্কামস্টেন্স না হক হেতুক টেকল কৰিব কাৰণে আৰু লগতে মানে হৰেশক কেনেকে হ্যান্ডেল কৰিব লাগে হেতু জানে লেডি গৰাকীয়ে সেই কথাটো জানিছে কেনেকে হৰেশক নিজৰ হাতৰ মুঠিত ৰাখিব পাৰিব সেই কথাটো জানে হেতু কাৰণে লেডি গৰাকীয়ে কৈছে যে ওকে তুমি দৌৰিম বুলি ভাবিছিলা yes of course you can তুমি নিজৰ মতে দৌৰি গুছি যোৱা কিন্তু এটা কথা মনত ৰাখিবা যে মই পুলিচক ফোন কৰিম টেলিফোন কৰিম আৰু হিহঁতক মই কৈ দিম আৰু তুমি কেতিয়াও সেই পুলিচৰ পৰা বাচি যাব নোৱাৰা পুলিচে তোমাক এবাৰতে ধৰি লব তেনেকে বুলি মানুহ গৰাকী আমাৰ হৰেশক মানে থ্ৰেটেন কৰে ভয় খুৱায় ধমকি একচুয়ালি একদম ৰাফ ধমকি নহয় বাট একদম স্মুথলি মানে আমাৰ যেনেকে যে কওঁ ট্ৰোল দিছে মিহিকে দি দিছে বুলি যে কওঁ এতিয়া সেই মানুহ গৰাকীয়ে তেনেকুৱা কাম কৰিছে আমাৰ হৰেশক ডাইৰেক্টলি একো কথা কোনে বাট মিহিকে মানে দি দিছে ভয়টো মানে খুৱাই দিছে যে তই কৰ এনেকুৱা মই তোক ধৰামে হা তাৰ পিছত কি হৈছে Horace said I would of course cut the telephone wires first and then he hesitated a smile on his face I would make sure that you could do nothing for some time a few hours would be enough আৰু Horace লগে কয় যে okay মই কিন্তু তুমি যে ফোন কৰা আগতে মই হে টেলিফোনৰ ওয়্যাৰস কেটা মই কাটি দিম আৰু তাৰ পিছত বুলি কৈ হি অলপ হেজিটেট কৰে অলপ সংকোচ কৰে মই কওঁ নে নকওঁ হে ভাবটো আহে তাৰ মনলে আৰু তেতিয়া হি মুখত এটা হাঁহি আনে আৰু কয় যে মই এটা কথা মেক শিওৰ কৰিম যে তুমি একো যাতে কৰিব নোৱাৰা অলপ সময়ৰ কাৰণে যাতে তুমি একো কৰিব নোৱাৰা হেতু মই মেক শিওৰ কৰিম আৰু অলপহে টাইম লাগিব a few hours would be enough হেতু হেখিনি কাম কৰিবলৈ মোক অলপ সময়ৰ প্ৰয়োজন হ'ব বহুত টাইম নালাগে তেনেকে হৰেছে তাইকো উল্টাই মানে কথাখিনি কৈ ভয় খুৱায় she looked at him seriously you would hurt me এতিয়া মানুহ গৰাকী মানে আমাৰ হৰেশক মানে বস্তুটো কি কৰিছে তাই মানে সাইকোলজিক্যালি গেম খেলি আছে হা তাই নিজে চুৰ হয় বাট তাই উল্টা হৰেশক ফসাব ট্ৰাই কৰিছে যাতে তাই নিজে ফসি না যায় তো এতিয়া তাই মানে ইমোশনালি খেলিছে অলপ সিৰিয়াস লুক এটা দিছে হৰেশৰ ফালে লুকটো দি সুধিছে ওকে তুমি মোক হাৰ্ট কৰিবা তুমি মোক দুখ পাবা ফাইন তাৰ পিছত কি কব Horace paused and then said I think I was trying to frighten you when I said that আৰু তেতিয়া Horace মানে আমি এই যে মিম যে ওলাই ইতনা ভি সচ नहीं बोलना था তেতিয়া হৰেশৰ লগত হেতু হৈ আছে Horace सच पे सच बोलता जा रहा है মানে ঠিক আছে সঁচা কথাৰ পিছত সঁচা কথা তাৰ মনৰ পৰা ওলাই গৈ আছে প্ৰথমতেতো কৈ দিলে মই দৌৰিলো হেতেন
তাৰ পিছত কলে মই ওয়্যাৰ কাটি দিম টেলিফোন কৰা আগতে এতিয়া কৈ দিলে যে ওকে মই ভাবিছিলো যে মই তোমাক ভয় খুৱাই আছো বাট একচুয়ালি মানুহ গৰাকী ভয় খোৱা নাই ঠিক আছে তাৰ পিছত কি কৈছে you didn't frighten me Horace suggested it would be nice if you would forget you ever saw me let me go এতিয়া মানুহ গৰাকী কিন্তু একদম পুৰা কনফিডেন্টলি ৰিপ্লাই দিয়ে যে তুমি মোক ভয় খুৱাব পৰা নাই মই তোমাৰ পৰা ভয় খোৱা নাই আৰু তেতিয়া হৰেছে এটা কথা সাজেষ্ট কৰে যে ওকে একো নাই তুমিও ভয় খাব নালাগে ময়ো ভয় নোখোৱা মানে হেতু বুজাইছে হি আৰু কৈছে যে ফাইন ঠিক আছে তুমি এটা কথাই মন ৰাখা মানে এটা কথাই মনলৈ আনিলোৱা যে তুমি মুক যে দেখিছা এবাৰলে হলে যে মুক দেখিছা হেতু কথা পাহৰি যোৱা আৰু মুক যাবলৈ দিয়া একদম পুৰা মানে সেফ খেলি আছে এতিয়া ইটোৱেও সেফ খেলিছে হিটোৱেও সেফ খেলিছে কোনো এটা মানে ইটুকু হাৰ্ট কৰা নাই হিটুকু হাৰ্ট কৰা নাই ইন দা সেন্স কৰিব চান্স পোৱা নাই না হৰেছে তাইক হাৰ্ট কৰিছে কাৰণ হি এটাটো ফসি গল ধৰাটোতো পৰিলে অলৰেডি তাৰ কৰিব পৰা একো অপচনেই বাকি নাই এটা লেডি গৰাকী যিহেতু হি ভাবি আছে ওনাৰ হয় হেতু কাৰণে হি ভয় কৰি আছে কিন্তু লেডি গৰাকী একচুয়ালি ওনাৰ নহয় তো এতিয়া লেডি গৰাকীও সেফ খেলি আছে যেহেতু তাই নিজে চুৰ হয় তাই নিজে বাচিব লাগিব ধৰা পৰিব নোৱাৰে তাৰ কাৰণে তাই এতিয়া সেফ গেম খেলি আছে ওকে এই গুটে খেলটো মানে একদম খিচৰি বনি গৈছে দুটা চুৰ কিন্তু দুটা চুৰে দুটা চুৰৰ ঠেং দেখা নাই বুজি পালা ওকে তাৰ পিছত কি কৈছে the voice was suddenly sharp why should I you were going to rob me if I let you go you will only rob someone else society must be protected from men like you এতিয়া যেতিয়া হৰেছে সাজেষ্ট কৰে যে ওকে এটা কথা ভাল হ'ব যদি তুমি মুক যে কেতিয়াবা হলেও দেখিছা হে কথাটো পাহৰি যোৱাটো তোমাৰ কাৰণে ভাল হ'ব মুক যাব দিয়া তেনেকে যেতিয়া হৰেছে ধমকি দিয়ে তেতিয়া মানুহ গৰাকী এটা কথা কয় যে কি বুলি কয় যে কিয় মই তোমাক যাব দিম কিয় মই তেনেকে পাহৰি লম তুমিতো মোক মোৰ পৰা চুৰ কৰিব আহিছা মোক মানে লুটি নিব আহিছা মই যদি তোমাক যাব দিও এৰি দিও তুমি গৈ বেলেগ মানুহৰ ঘৰতো লুটিবা গৈ বেলেগ মানুহৰ ঘৰতো চুৰ কৰিবা আৰু সোসাইটি এখনে এনেকুৱা এখন সোসাইটি তোমাৰ নিচিনা মানুহ একচুয়ালি ডিজাৰ্ভ নকৰে তুমি তোমাৰ নিচিনা এজন মানুহৰ পৰা এই সোসাইটিখন প্ৰটেক্টেড নহয় হেতু কাৰণে মই তোমাক ধৰাবই লাগিব তেনেকে মানুহ গৰাকী আকৌ উল্টাই হৰেছক ভয় খুৱায় হৰেছ smiled I am not a man who threatens society I steal only from those who have a lot of money I steal for a very good reason and I hate the thought of prison এতিয়া হৰেছে হে কথাখিনি শুনি হাঁহে এটা হাঁহি মাৰে আৰু কয় যে একচুয়ালি মই সোসাইটিৰ থ্ৰেট নহয় মই সোসাইটিক ভয় নুখুৱাও চুৰ কৰি ভয় নুখুৱাও মই মাত্ৰ সেই মানুহখিনিৰ পৰা চুৰ কৰো যিবিলাক মানুহৰ হাতত বহুত ধন টকা পইচা সম্পত্তি আছে আৰু মোৰ চুৰি কৰা কাৰণটো এটা গুড ৰিজন হয় গুড ৰিজনৰ কাৰণে মই চুৰি কৰো আৰু এই যেটো প্ৰিজনাৰ থট হয় তুমি যে প্ৰিজন পুলিচক ধৰি নি প্লা মুক যে জেলত থুৱাৰ কথা কৈছা সেই থটটো বা সেই কথাটো মই সবতকে বেয়া পোৱা কথা হয় বুলি হৰেছে ক্লিয়াৰ কৰি দিছে হা she laughed and he begged thinking that he had persuaded her look I have no right to ask you for anything but I am desperate let me go and I promise never to do this kind of thing again I really mean it তাই হে কথাখিনি শুনি হৰেছে যিখিনি কথা কৈছে হেখিনি কথা শুনি লেডি গৰাকীৰো কিন্তু হাঁহি উঠে আৰু আমাৰ হৰেছে তাইক মানে বেক কৰে যে ওকে মুক যাবলৈ দিয়ক এনেকুৱা টাইপত বেক কৰে আৰু হে সময়ত কয় যে ওকে লগতে ভাবে যে মই এতিয়া মানুহ গৰাকী মনাই লব পাৰিলো সগে আৰু তেতিয়াই কয় যে ওকে চাওক মই আপোনাৰ পৰা কিবা এটা বিচৰাৰ কোনো মোৰ অধিকাৰ নাই কিন্তু মই মানে একদম বহুত ডেসপাৰেট হয় মোৰ উপায় নাই কিয়া মানে মুক যাবলৈ দিয়ক আৰু মই প্ৰমিস কৰিছো যে মই এনেকুৱা কাম আকৌ এবাৰ গৈ নকৰোগে আৰু মই এটো কথা হসাকে মিন কৰিছো মানে লিটাৰেলি মানে মিন কৰিছো ৰিয়েলি মিন কৰিছো বুলি হৰেছে প্ৰমিস কৰে মানুহ গৰাকীক প্ৰমিস কৰে হি এটো কাৰণে প্ৰমিস কৰে ভাবে যে ওকে মই যদি এনেকে কওঁ হয়তো সগে মানুহ গৰাকীয়ে মুক যাবলৈ দিব she was silent watching him closely then she said you are really afraid of going to prison aren't you এটা তাই লাহেকে মনে মনে থাকি অলপ দেৰি হৰেছলে চাই আৰু কয় যে ওকে তুমি প্ৰিজন যাবলৈ হসাকৈ ভয় কৰা হয়নে এনেকে বুলি কোৱেশ্চন কৰে she came over to him shaking her head I have always liked the wrong kind of people লাহেকে তাই নিজৰ মূৰটো এনেকে জুকাৰি হৰেছৰ ওচৰলৈ আহে আৰু কয় যে ওকে I have always liked I have always liked the wrong kind of people এনেকুৱা ভুল মানুহক মই সদায় পছন্দ কৰি আহিছো তেনেকে বুলি মানুহ গৰাকীয়ে হৰেছক কথাটো কয় ওকে তো আজিলে হ'ব নে আৰু পঢ়াম MCQ লাগিব বাৰু ঠিক আছে হেখিনি হৈ থাকিব
নে শেষ কৰি দিও হয় নাই গুটেকন শেষ কৰি দিও অলপ আছে ওকে তাৰপিছত তাইক একচুয়ালি কি কয় চোৱা হেখিনি কৈ থাকে হেখিনি কনভাৰসেশন দুটা মাজত হৈ থাকে she picked up a silver box from the table and took a cigarette from it Horace eager to please her and seeing that she might help him took off his gloves and gave her his cigarette lighter he manugoraki ki korise laheke table khonor upor pora eta cigarette or packet uliaise okay aru Horace ki hoise eager to please her and seeing that she might help him took off his gloves and gave her his cigarette lighter Horace he সময়ত eager হয় মানে okay Horaceৰ মাথাত এটা আহে যে okay মই যদি এই মানুহগৰাকীক হেল্প কৰো মানুহগৰাকী সগে মোক যাবলৈ দিব লগে লগে হি নিজৰ যেটো গ্লোভস পিনি আছিলে যাতে তাৰ ফিংগাৰপ্ৰিন্টস কোটো নপৰে তাৰ কাৰণে যে গ্লোভস পিনে হে গ্লোভস জোৰ খুলিছে আৰু খুলি তাৰ নিজৰ সিগাৰেট লাইটাৰটো মানুহজনীৰ ফালে আগবঢ়াই দি দিছে you will let me go he held the lighter towards her he তেতিয়া নিজৰ লাইটাৰটো মানুহগৰাকী ফালে দি কোৱেশ্চন এটা কৰে যে তুমি মোক যাবলৈ দিবা হয়নে তেনেকে কোৱেশ্চন কৰে yes but only if you will do something for me তেতিয়া লগে লগে আমাৰ লেডি গৰাকী চান্স পে ডান্স কৰিছে আৰু চান্স পে ডান্স কৰিছে হে হি তেনেকে কোৱাৰ লগে লগে লেডি গৰাকী চান্স লৈ কৈছে ওকে যাব দিম কিন্তু তাৰ কাৰণে তুমি মোৰ কাৰণে কাম এটা কৰিব লাগিব যদি হে তুমি এটা কাম কৰা মোৰ কাৰণে তেতিয়া হে মই তোমাক যাব দিম এনিথিং ইউ সে লগে লগে আমাৰ হৰেছৰ কাৰণ হৰেছ এতিয়া এটা বেয়া কন্ডিশনত ফসি গল ন না ইসপাৰ না উসপাৰ হি মানে ফসিছে তো এতিয়া তাৰ এটাই অপচন আছে যে মানুহগৰাকী কেনেকে মনটো ভুলাব পাৰে আৰু তাৰ পৰা হাৰি যাব পাৰে তো এতিয়া লগে লগে হি একদম ইনস্ট্যান্টলি ৰিপ্লাই দিছে যে ওকে যিকোনো কামে মই তোমাৰ কাৰণে কৰিব ৰেডি আছো তেনেকে কৈ দিয়ে before we left for London I promised my husband to take my jewels to our bank but I left them here in the safe I want to wear them to a party tonight so I came down to get them but okay তেতিয়া মানুহগৰাকী কয় যে ওকে যেতিয়া আমি লণ্ডনলৈ যোৱাৰ আগত মানে মই মোৰ হাজবেণ্ডক এটা কথা প্ৰমিস কৰিছিলো যে আমাৰ যিখিনি গহনা গাথৰি আছে জুৱেলছ আছে সেইখিনি মই বেংকত থৈ যাম কিন্তু মই হে যেটো সেফত জুৱেলাৰী খিনি ৰাখো হে সেফটোৱে মই এৰি থৈ গুছি গলো আৰু এতিয়া মই মোৰ হে এডাল জুৱেলাৰী আছে জিডাল নেকি মই জুৱেলাৰী খিনি মানে মই এটা পাৰ্টিলে পিন্ধি যাব পাৰো সো আই কেম ডাউন টু গেট देम আৰু হেতু কাৰণে মই তললে আহিছিলো একচুয়ালি কিন্তু বুলি কৈ তাই মানে ৰখি দিয়ে পজ কৰে যাতে মানে হৰেছক ম্যানিপুলেট কৰিব পাৰে ওকে Horace smiled. You have forgotten the numbers to open the safe, haven't you? আৰু হৰেছে সেই কথাটো কমপ্লিট কৰিব নিদিয়া কয় লগে লগে হি মুখেৰে মাতে যে ওকে মানে এটা স্মাইল দি আৰু কয় যে আৰু তুমি সেই সেফটোৰ নাম্বাৰটো পাহৰি গলা হয়নে মানে যেটো সেফটি নাম্বাৰ হয় হেতু পাহৰি গলা হয়নে তেনেকে হি কোৱেশ্চন কৰে yes replied the young lady okay লেডি গৰাকীটো চান্স পাই আছে আমাৰ অকৰা হৰেছে চান্স দি আছে লেডি টেঙৰ কানিং লেডি গৰাকীয়ে চান্স লৈ আছে তো লগে লগে লেডি গৰাকী আনসাৰ দিয়ে যে yes মই পাহৰি গলো সো just help me মানে হেতু বুজাব গৈছে just leave it to me and you will have them within an hour but I will have to break your safe okay হে কামটো আপুনি মোৰ কাৰণে এৰি দিয়ক মোক just 1 ঘন্টা লাগিব কিন্তু এই সেফটো মই ভাঙিব লাগিব হৰেছে কথাটো তেনেকে ধুনিয়াকে বুজাই দিয়ে don't worry about that my husband won't be here for a month and I will have the safe mended by that time তুমি একো নাই চিন্তা নকৰিবা কাৰণ মোৰ হাজবেণ্ড এক মাহৰ কাৰণে ঘৰলে ঘুৰি নাহে আৰু তেওঁ অহালৈকে মই যেটো সেফ হয় তুমি যে ভাঙি দিবা হেতু মই ঠিক ঠাক কৰি আকৌ বনাই মানে ভাল মেৰামতি কৰি আকৌ লৈ আনিব পাৰিম তেতিয়ালৈকে তেনেকে মানুহগৰাকীয়ে কয় মানে এটো বুজাই যে ওকে তুমি ভাঙা সেফটো ভাঙা মই ঠিক কৰাৰ দায়িত্ব মানে মোৰ হাজবেণ্ড জন আহাৰ আগতে ঠিক কৰাৰ দায়িত্ব মোৰ And within an hour, Horace had opened the safe, given her the jewels, and gone happily away. আৰু 1 ঘণ্টাৰ ভিতৰত আমাৰ হৰেছে হে সেফটো ভাঙি দিলে আৰু ভাঙি জুৱেলাৰী খিনি উলিয়াই মানুহগৰাকীৰ হাতত গটাই দি নিজে ফুৰ পলালে কাৰণ হি বাসি গল ন নিজৰ কামটো কৰিলে মানুহগৰাকীক প্লিজ কৰিলে মানুহগৰাকীক মনাব পাৰিলে মনটো ভুলাই দিব পাৰিলে হিৰে আহেৰ কাৰণে বাসি গল কোৱাৰ মতে কাম মানে যেনেকে কৈছে যেনেকে হি প্ৰমিস কৰিছে হেমতে হি কৰিছে যেনেকে মানুহজনীয়ে প্ৰমিস কৰিছে হেমতে মানুহজনীয়ে কৰিছে তো একদম হে তেনেকে ধুনিয়াকে স্মুথলি গুটেখিনি গল কথা ঠিক আছে For 2 days he kept his promise to the kind young lady On the morning of the 3rd day, however, he thought of the books he wanted and he knew he would have to look for another safe. এটা দুদিনৰ কাৰণে হে ঘটনাটো ঘটাৰ দুদিনৰ লেকে মানুহ আমাৰ হৰেছে হে মানুহগৰাকীক দিয়া প্ৰমিসটো ৰাখিলে আৰু 3rd দিনা মৰ্নিং হৰেছৰ এতিয়া মানে কি হৈছে
তাৰ যে আকৌ সেই যে নতুন কিতাপখিনি যে ল'ব লাগে সেইখিনিৰ কাৰণে যে সি বেলেগ এটা যে সেফৰ পৰা চুৰ কৰিব লাগিব সেই কথাখিনি এতিয়া তাৰ মনত খেলাই আছে but he never got the chance to begin his plan কিন্তু সি সেই দিনাখন ভাবি থাকোতেই গ'ল কিন্তু কোনো ধৰণৰ আকৌ নতুন প্ল্যান বনাবলৈ চান্স নাপালে by noon a policeman had arrested him for jewel robbery at Shootover Grange আৰু সেই দিনা 3 নম্বৰ দিনৰ চুৰি হোৱা কেছটোৰ 3 দিনৰ দিনা নুনত দুপৰীয়াৰ সময়ত এজন পুলিচমেন আহি হৰেশক সেই Shootover Grangeৰ পৰা জুৱেলাৰী চুৰ হোৱাৰ কেছত তাক এৰেষ্ট কৰি লৈ গুচি যায় his fingerprints he had opened the safe without gloves were all over the room and no one believed him when he said that the wife of the owner of the house had asked him to open the safe for her আৰু যিহেতু হি গ্লাভছ অতৰাই লৈছিলে হাতৰ পৰা হেতু কাৰণ তাৰ fingerprints সেফৰ পৰা লৈ গুটে ৰুমটোৰ অতত মানে তাৰ fingerprints থাকি গৈছিল আৰু যিমানে হি মানুহক কৈছে যে নহয় সেই ঘৰটোৰ ওনাৰ গৰাকীয়ে মোক জুৱেলাৰীখিনি উলিয়াই দিবলৈ কৈছিলে মই মানুহ গৰাকী উলিয়াই দিবলৈ দিছিলো সেই কথাটো হি যিমানে কৈছে হিমানে মানুহে তাক বিশ্বাস কৰা নাই কাৰণ তাৰ fingerprintsখিনি সেই ৰুমটোত পোৱা গৈছিল the wife herself a gray-haired sharp-tongued woman of 60 said that the story was nonsense এতিয়া আসল কথা ধৰস একদম পুৰা পুহৰলে আহিছে যে হে Shootover Grangeৰ যিগৰাকী ওনাৰ আছিল মালিকনী গৰাকী একচুয়ালি এগৰাকী young pretty lady নহয় এগৰাকী old 60 years old এগৰাকী লেডি হয় নাই woman of 60 মানে 60 ওচৰ পাজৰ এগৰাকী old lady হে একচুয়ালি হে Shootover Grangeৰ ওনাৰ হয় তো সেই কাহিনীটো যেতিয়া হৰেছে নিজক বচাবৰ কাৰণে কৈ আছে যে নহয় ওনাৰ গৰাকী আহি মোক ক'লে মই হেতু কাৰণে সেফটো খুলি পেলাই তেওঁ উলিয়াই দিলু বস্তুখিনি সেই কথাটো শুনাৰ লগে লগে সেই Shootover Grangeৰ একচুয়াল ৰিয়েল ওনাৰ গৰাকী যিগৰাকী নেকি এগৰাকী বুঢ়ী মানুহ হয় তেওঁ সেই গুটে কাহিনীটোক এটা ননসেন্স কাহিনী বুলি কৈ গালি পাৰিছে তেতিয়া ঠিক আছে Horace is now the assistant librarian in the prison He often thinks of the charming, clever young lady who was in the same profession as he was and who tricked him. He gets very angry when anyone talks about honor among thieves. Etia, Horace actually prisonale joar pisot jailole joar pisot jailot actually thaki jetia jailot niya hoy manuhok beleg kam diye to etia amar Horace oru eta daitto asile eta duty ahi porisile he duty tu hoise assistant librarian Okay, prison, jail. আমি শুনিবলে jail বুলি কলে এনেকা লাগে যে ওকে bars আছে অকল কোলা একদম আন্ধাৰ dark rooms আছে but no তাৰ ভিতৰতে বেলেগ activities কৰিব পৰাকৈ বেলেগ rooms libraries and all থাকে তো হে লাইব্ৰেৰী প্ৰিজনৰ যিটো লাইব্ৰেৰী হয় তাৰ এজন এসিস্টেন্ট লাইব্ৰেৰিয়ান হিচাপে হৰেছ এৰেষ্ট হোৱাৰ পিছত থাকিছিলে আৰু হি যেতিয়া নিজৰ কামত বহি থাকে হি মানে অফেনলি মানে সঘনাই মানে এটা কথা মনলৈ তাৰ আহে এটা কথা ভাবে যে সেই চাৰ্মিং লেডি গৰাকী যিগৰাকী হি লগ পাইছিলে যোন নেকি তাৰ নিচিনা একে প্ৰফেশনত আছিলে সেই লেডি গৰাকী একচুয়ালি তেওঁ কি ধৰণে ট্ৰিক কৰিলে সেই কথাখিনি বা সেই মানুহ গৰাকীলে হি মনত পেলাই থাকে আৰু সেই কথাটো মনত পৰাৰ লগে লগে তাৰ খং উঠে আৰু লগতে আৰু এটা কথা কাৰণে খং উঠে যেতিয়া মানুহে কয় যে honor among thieves honor among thieves এই কথাটো কোৱাৰ লগে লগে মানুহে কোৱাৰ লগে লগে আমাৰ হৰেছৰ খং উঠিবলৈ কাৰণ কিয় তাক হে তাৰ নিজৰ প্ৰফেশনত থকা that means চুৰৰ প্ৰফেশন হিউ এজন চুৰ আন এজন চুৰ হয়নে আন হে লেডি গৰাকীও এগৰাকী চুৰ দুইজন একেটা প্ৰফেশনত আছিলে চুৰ আছিলে কিন্তু দুইজনৰ মাজত কোনো ধৰণৰ honor নাছিলে কোনো ধৰণৰ trust নাছিলে যেটো কাৰণে আমাৰ হৰেছক হৰেছ আমাৰ যিজন চুৰ আছিলে হে হৰেছক বেলেগ এজন চুৰে ঠগি থৈ গুচি গৈছিলে তো এইখিনিতে আমাৰ গুটে ষ্টৰীটো কমপ্লিট হৈ যায় হোপ তোমালকে সবে ধুনিয়াকে বুজি পাইছা যদি কিবা বুজি পোৱা নাই তেন্তে খুদিবা যেহেতু ইয়াত আনসাৰ দিবলে সবৰ আনসাৰ দিতে কোনোবাই কিবা হদিলো আনসাৰ দিবলে পসিবল নহয় কাৰণ তোমালোক বহুতে বেলেগ কথাও পাতি থাকা কমেন্ট সেকশনত আনসাৰ মই মেসেজ খিনি ধৰিব নোৱাৰা হৈ যাও তো তাৰ কাৰণে তোমালোকে মই আগো কৈছো এপত যোৱা তা ধুনিয়াকে গুটে বস্তুখিনি পাই থবা ওয়ার্ড মিনিংছৰ পৰা লৈ প্ৰত্যেকটো বস্তুৱে পাবা ঠিক আছে ওকে বুজি পাইছা সবে ধুনিয়াকে বুজি পালা জুনে নতুন আছা Last video to swa more last video swa last Saturday গৈছো মই হেতু এটো চ্যাপ্টাৰ লয়ে no হেতু swa তোমালকে আৰু লগতে subscribe কৰিব নাপাহৰিবা অকল মোৰ ক্লাস নহয় বাকি টিচাৰজৰ ক্লাস আহি থাকিব maths social
সায়েন্স গুটেখিনিৰ আহিব তো তাৰ কাৰণে যাতে তোমালোকে প্ৰথমে নটিফিকেশন পোৱা তাৰ কাৰণে সাবস্ক্ৰাইব কৰি থৈ যোৱা ওকে আৰু যোনে যোনে লাইক কৰা নাই লাইকটো কৰি দিয়া ইমান বেয়া পোৱা নাই মোক হা ইমান বেয়া পোৱা নাই মোক লাইকটো কৰি থৈ যোৱা এট লিষ্ট ওকে বুজিছ নাইস বুজিছ ওকে ঠিক আছে তেতিয়াহ'লে MCQ হৈ যাব না MCQ হ'ব MCQ PDF CDF লাগিলেতো এপ এপ জিন্দাবাদ ওকে ঠিক আছে তেতিয়াহ'লে so let's wind up for today bye bye